আহিলো খাৰঘুলিৰ সনাতন ধৰ্মসভাই খুব ধুনীয়াকৈ সুন্দৰ কৰি স্থায়ী দুৰ্গা মাৰ প্ৰতিমা এটা ইয়াতে আজি স্থাপন কৰিছে আৰু সুন্দৰ কাৰিকৰী কলা কৌশল প্ৰতিমা সদায় হৈ থাকি স্থায়ী হৈ থাকিব নিত্য নৈমিত্তিক পূজা হ'ব আজি পঞ্চমী তিথিৰ এই পবিত্ৰ দিনত খাৰঘুলিবাসী ৰাইজৰ লগতে এই মন্দিৰটোত পূজা অৰ্চনা আগবঢ়াই মই নিজকে ধন্য মানিছোঁ নিজকে পবিত্ৰ যেন অনুভৱ কৰিছোঁ।